এনেকল কোনসকল পি এম কিষাণৰ বাবে আপোনালোকক কে ৱাই চি টো আপডেট দিব লাগিব আৰু কোনসকলে পি এম কিষাণৰ কে ৱাই চি টো আপডেট দিব নালাগে এইটো ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব। ফ্ৰেণ্ডসকল, যদি আপোনালোকে পি এম কিষাণৰ কে ৱাই চি টো আপডেট নেদিয়ে তথাপিও কিন্তু আপোনালোকে টকাখিনি পাব, কেনেকৈ পাব এইটো ভিডিঅ'ৰ মাধ্যমেৰে আপোনালোকে সম্পূৰ্ণভাৱে জানিব পাৰিব। ফ্ৰেণ্ডসকল, ইতিমধ্যে আপডেটটো আহি গৈছে আৰু 2022 চনত যিসকলে ইতিমধ্যে পি এম কিষাণৰ নামটো দিছে সেইসকলে যদি আধাৰ কাৰ্ডটো আপডেট দিয়া নাই সেইসকলেহে পি এম কিষাণৰ আপডেটটো দিব লাগিব, অৰ্থাৎ কে ৱাই চি টো আপডেট দিব লাগিব। আৰু যদি আপোনালোকে ভাবে যে পি এম কিষাণৰ কে ৱাই চি টো আপডেট নিদিওঁ তথাপিও কিন্তু আপোনালোকে টকাখিনি পাই যাব, কাৰণ অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা মহোদয়ে ইতিমধ্যে ঘোষণা কৰিছে যিসকল আচলতে প্ৰকৃতভাৱে কৃষক সেইসকলে কিন্তু ইতিমধ্যে পি এম কিষাণৰ 100% টকা লাভ কৰিব, কোনো ধৰণৰ সন্দেহ নাই। আৰু ফ্ৰেণ্ডসকল, যদি আপোনালোকে পি এম কিষাণৰ কে ৱাই চি টো আপোনালোকে 2022 চনত আপোনালোকে পি এম কিষাণ কৰিছে তেনেক্ষেত্ৰত আপোনালোকে কে ৱাই চি টো আপডেট দিলে কিন্তু ভাল হ'ব, অৰ্থাৎ আপোনাৰ আধাৰ কাৰ্ডটো লিংক কৰিলে কিন্তু ভাল হ'ব। গতিকে ফ্ৰেণ্ডসকল, যদি আপোনালোকে ভাবে যে পি এম কিষাণৰ মই কে ৱাই চি টো আপডেট নিদিওঁ তথাপিও কিন্তু আপোনালোকৰ হৈ যাব আৰু আপোনালোকৰ স্কীমৰ যিখিনি টকা সেইখিনি টকা আপোনালোকে দৈনন্দিন পাই থাকিব। চ' ফ্ৰেণ্ডসকল, ভিডিঅ'টো এইখিনি আছিল। যদি ভিডিঅ'টো ভাল পাইছে এটা লাইক কৰিব আৰু এনেকুৱা হেল্পফুল আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'বোৰ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব। চ' আজিলৈকে মানে